ৱেলকাম দোস্ত, নমস্কাৰ বন্ধুসকল, মই অপূৰ্ব আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল চেপলিন ইয়েছ 04। কি খবৰ সকলোৰে? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আমাৰ ঘৰৰ পৰা প্ৰায় 5 কিলোমিটাৰমান দূৰত্বত থকা আমাৰ ঐতিহাসিক শিৱসাগৰৰ অন্য এডোখৰ আটক ধুনীয়া ঠাই জয়সাগৰ বৰপুখুৰীৰ পাৰ আমি পংকজ ঐ হাই কৈ দে পংকজ আৰু মই আমি দুটা এতিয়া জয়সাগৰ বৰপুখুৰীৰ পাৰলৈ যাম আৰু ৰাতিপুৱাৰ ভিউ আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিম। গতিকে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইমানেই ঠাণ্ডা, এইদিনা চাওক ইয়াৰ বতাহ অকণমান সোমাবলৈ জেগা পোৱা নাই। বতাহেও ভাবিছে যে মই কাৰ ওচৰলৈ আহিছোঁ। এইটো দেখিছে না কেনেকৈ গৈছে, আহি আহি অলগুৰি পাইছিলোহি। এয়া দেখিছে এইটো কি হৈছে গম পাইছে আৰু। ৰাতিপুৱাই গাড়ী বেয়া হোৱা নাই, তেল নাই স্কুটি। আৰু এদিন কৈছে মোক এনেকুৱা, আমি চিনেমা চাবলৈ গৈছিলোঁ, চিনেমা চাই বুলি ধুনীয়াকৈ ঘূৰি আহিছোঁ, আহোঁতে এনেকৈ ইয়াৰ চাওক ই বাৰু মোক ক'ব নোৱাৰে নি তেল নাই বুলি। হলগুৰি পাইছিলোঁ সেয়া হেৰৌ। হেৰা কেনেকুৱা লাগিছে, গৰম উঠিব নাই এতিয়া? তই কেলৈ এনেকুৱা হ'লি বাৰু? হে হাই কৈ দে, হাই কৈ দে। আমিও সেই ধনী ইউটিউবাৰ মাজতে পঢ়োঁ, এয়া ৰাতিপুৱা স্কুটি এনেকৈ খেলি খেলি যাব লাগে খালি। ইমানখিনি কষ্ট যেতিয়া দেখিছে চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্রাইব এটা কৰি দিয়ক, কৈ দিয়ক কৈ দিয়ক আৰু দেই, মই নোৱাৰিছোঁ আৰু। এতিয়া সেইডোখৰ বেছিক তিনিআলি পালোহি, স্কুটি নাই, তেল নাই, চব দোকান বন্ধ। চলি আহিছে আৰু চব ইয়াৰ কাপোৰ কানি যিমান খুলি আহিছিলে ই চব এতিয়া খুলিবলগীয়া হৈছে, এখন এখনকৈ খুলিছে। গতিকেলৈ জয়সাগৰ মানে প্লেচ দেখামগৈ, তাৰ আগতে আমাৰ গতিটো কেনেকুৱা হৈ গ'ল চাই লওক। এতিয়া আমি স্কুটি এই খুৰা নখুৰী ইণ্ডা হাউচত থলোঁ, তাৰ আগতে স্কুটিখন থলোঁ। এতিয়া গোটেই জয়সাগৰ পুখুৰীৰ পৰা আমি খোজকাঢ়ি দেখাম আপোনালোকক। আমি এতিয়া আহি জয়সাগৰ পাইছোঁহি, জয়সাগৰ বৰপুখুৰীৰ পাৰত এয়া হোণ্ডা দোকানৰ আগফালে বহি আছোঁ আৰু সেইপিনে যাম। সেইপিনে গৈ আপোনালোকক দেখাবলৈ চাম ৰুদ্ৰ সিংহ আছে আৰু ঘনশ্যামৰ ঘৰ, পুখুৰী, জয়দৌল, ইয়াত যিমানবিলাক আছে সৰু সৰুকৈ চব দেখাবলৈ চেষ্টা কৰিম। গতিকে চাই থাকোঁ ভিডিঅ'টো। আমি যিহেতু নামটি দিশৰ পিনৰ পৰা আহিছোঁ, আমি নামটি দিশৰ পিনৰ পৰা আহি পোনেই যদি আপোনালোকে দেখে এই মোৰ পাছফালে এইখন আছে নিম্ন বুনিয়াদী অভ্যাসন বিদ্যালয়, মানে হৈছে DL.ED কলেজ, জয়সাগৰ বৰপুখুৰীৰ পাৰত থকা এখন DL.ED কলেজ। আৰু সেইপিনে আছে ঘনশ্যামৰ ঘৰ, ৰুদ্ৰসিংহ পাৰ্ক। গতিকে ব'লক সেইপিনে যাওঁ। வளைவினில் எல்லாம் வளைந்து தொலைந்து போவேனானே, நீயே வெண்பனியே தீயின் சுவையும் நீயே, உன்னில் மெது மெதுவாக பயணங்கள் போல தொடங்கிடவா.
তো বন্ধুসকল, আমি আহি জয়সাগৰ বৰপুখুৰীৰ পৰা পাই গ'লোহি। জয়সাগৰ বৰপুখুৰীটো 318 একৰ, অৰ্থাৎ 1.28 স্কুৱাৰ ফুট ডাঙৰ, আৰু এই পুখুৰীটো 45 দিনৰ ভিতৰতে খান্দি তৈয়াৰ কৰা হৈছিলে। আৰু এই বৰপুখুৰীটো ৰুদ্ৰ সিংহই জয়মতীক সেই বৰপুখুৰীটোৰ মাজতে শাস্তি দি তাত হত্যা কৰা হৈছিলে। গতিকেলৈ ৰুদ্ৰ সিংহই সেই মাতৃৰ হত্যা কৰা জেগাডোখৰ কেন্দ্ৰ কৰি এই গোটেই বৰপুখুৰীটোৰ চাৰিওকাষে গড় বান্ধিছিলে, আৰু গড় বন্ধাৰ পিছত ইয়াত এটা পুখুৰী খান্দিছিলে। আৰু এই পুখুৰীত এশজন বৈদিক ব্ৰাহ্মণে ইয়াত পূজা অৰ্চনা কৰি পুখুৰীটো উৎসৰ্গা কৰিছিল, আৰু সেয়েহে এই পুখুৰীটোৰ নাম জয়সাগৰ ৰখা হ'ল। আৰু এই জয়সাগৰ পুখুৰীৰ পাৰত স্কুল আছে, কলেজ আছে, এটা CRPF কেম্প আছে, এখন আৰক্ষী চকী আছে, ঘনশ্যামৰ ঘৰ আছে, জয়দৌল আছে, দেৱীদৌল আছে। গতিকেলৈ সৰু সৰুকৈ আপোনালোকক সকলোবিলাক মই দেখাবলৈ চেষ্টা কৰিম। গতিকে আমি যাম ঘনশ্যামৰ ঘৰলৈ। கரையை தாண்டுவே அடிராட்சசியே கூச்சம் காணலே மறைவுகளும் முத்தம் கேட்கிறதே ஒரு வேதியியல் மாற்றம் என்னை கண்டால் ஏ சொர்க்கட ருத்ரசிங்க உத்தியானதி আমি ঘনশ্যাম ঘরলে প্রবেশ কৰিছো। আমি এইপিনেদি যামা। এইবিলাক নতুনকৈ কিবা বিল্ডিং বনাই আছে, হয়তো ইয়াত ৰিজৰ্টো হ'ব পাৰে, মানুহ আহি পিনে ইয়াত থাকি এইবিলাক সৌন্দৰ্য উপভোগ কৰিব পৰাকৈ। সেইপিনেও বনাই আছে, ৰেষ্টুৰেণ্টো হ'ব পাৰে, কিন্তু ষ্ট্ৰাকচাৰ কমপ্লিট হৈ গ'ল, বনাই বহুত ধুনীয়াকৈ বনাইছে ঘৰবিলাক। চক காதல் என் கவிய நீ என் அருகில் வந்தாலே உலகம் ஏன் இருளுது பகலிரவாய் மாறுது வளைவினில் எல்லாம் வளைந்து தொலைந்து போவேனே நீ ஏவன் பனியே தீயின் சுவையும் மெதுவாக பயணங்கள் போல தொடங்கிடவா மனம் ஒரு கணம் பொதி கலனாக தவறுகளின் இசதி என மாற தொலைவுகளை தொலை போமொன்றாய் மனம் ஒரு கணம் பொதி கலனாக தவறுகளின் இசதி என তো বন্ধুসকল, আমি আহি ঘনশ্যামৰ ঘৰ পাই গ'লোহি। এই ঘনশ্যামৰ ঘৰটো ৰুদ্ৰ সিংহই তেওঁৰ যিজন মেইন মিস্ত্ৰী ঘনশ্যাম খনিকৰ, সেই ঘনশ্যাম খনিকৰ নামত এই ঘৰটো বনাই উৎসৰ্গা কৰিছিলে। আৰু সেই ঘনশ্যাম খনিকৰ আছিল এজন মুছলিম ধৰ্মৰ লোক, আৰু তেওঁ পাছতে হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল। আৰু এই ঘনশ্যামৰ ঘৰটোৰ যিবিলাক ৱাল আছে, সেই ৱালত আপোনালোকে তিনিটা ধৰ্মৰ তত্ত্ব ইয়াত পোৱা যায় বুলি কৈছে। সেই তিনিটা হৈছে হিন্দু, আহোম আৰু মুছলমান। সেই তিনিটাৰ আৰ্কিটেকচাৰ ইয়াত এই ঘৰটোত পোৱা গৈছে। আৰু আপোনালোকে এতিয়া দেখাম ৱালবিলাকতে কি কি আছে। তো বন্ধুসকল, এই আপোনালোকে ঘনশ্যামৰ ঘৰটো এইডোখৰ হৈছে মুছলিম ধৰ্ম অৰ্থাৎ ইছলামিক তত্ত্বৰ পৰা এই ইটাবিলাক ইছলামিক তত্ত্বত দেখা পোৱা যায় এইবিলাক। আৰু আমি ওপৰলৈ যদি লক্ষ্য কৰোঁ, ইয়াত আমাৰ যিটো আহোমৰ লগো এটা থাকে যে, সেই লগটো একেবাৰে ওপৰত আছে। আৰু এইবিলাক হিন্দু ধৰ্মাৱলী, বিষ্ণু দেৱতা, সেইবিলাকৰ ইয়াত ছবি অংকন কৰি ৰখা হৈছে। আৰু এই ঘৰটোৰ এই ফ্ৰণ্টৰ যিখন ৱাল, এই ৱালখনত ৰামায়ণৰ যুদ্ধৰ সম্পূৰ্ণ দৃশ্যটো ইয়াত অংকন কৰি পেলাই ইয়াত ৰখা হৈছে। তত্ত্ববিদসকলে এই ইয়াত ৰিচাৰ্চ কৰি পেলাই এইবিলাকৰ ওপৰত মতামত দিছে, আৰু মই তেওঁলোকৰ যথেষ্টখিনি মানে নিজে অভিজ্ঞতা গোটাইছোঁ, আৰু অভিজ্ঞতা গোটাই পেলাইহে আপোনালোকক ক'বলৈ মই চেষ্টা কৰিছোঁ। তো যিহেতু ৰাতিপুৱাৰ সময়, এই আমাৰ জয়সাগৰ পুখুৰী পাৰতে থকা CRPF কেম্পৰ ছাৰহঁত ইয়াত ফুৰিবলৈ আহিছিলে, ছাৰহঁতক লগ পালোঁ। ছাৰ, আপোনাৰ নামটো?
आपका नाम? मेरा नाम कुमार सिंह है। हाँ, आप यहाँ पर कौन से रैंक पे है सर? मैं बता दिया हूँ ना, मैं असिस्टेंट कमांडेंट हूँ। हाँ, असिस्टेंट कमांडेंट है सर। सर लग पाए भल लगे बहुत धुनिया धुनिया कथा कह और इपने बैदे आज बैदे नाम तो अपना आपका नाम? मेरा नाम रश्मि। हाँ रश्मि बैदे, ए सर बैदेक लग पाए भल लगे रातिपा सारे आमार निचना ट्राइपर टेपर अर्डार दिए दिले हेरियत फ्लिपकार्ट सर ब्लग स्लग बना निकी ठिकाना ना और आपनलोके जदि केतियाबा शिवसागरले आहे तेतिया हले शिवसागरर पर प्राय 4 किलोमीटर मान हबो। शिवसागरर पर प्राय आपनलोकर समय लागिबो 15-20 मिनिट मान। गतिके ल शिवसागरले आहि शिवसागर पुखुरी शिवदल साय घुरि न जाबो, जयसागरले आहक। जयसागरत आपनलोकर बहुत चाबलगिया जगा आसे सकलुखि। এ ছাৰ বাইদেউহঁতৰ লগত কথা পাতি থাকোঁতে দেৰিয়ে হৈ গ'ল আৰু আমি যিহেতু স্কুটিওখনো তেল নাইকিয়া হ'ল তাতে থৈ আহিছোঁ। আজিলৈ ইমানেই থাকক। জয়সাগৰত আৰু আছে দেৱীদৌল, বিষ্ণুদৌল, সেইবিলাক দেখাবলৈ আপোনালোকক অন্য এটা ভিডিঅ'ত মই সেইবিলাক দেখাবলৈ চেষ্টা কৰিম। গতিকে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ। যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল লাগিলে তেনেহ'লে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। জয় অসম।